দোকানত আপোনাৰখনি হল আপোনাৰ ফুকদল বৰবৰী ভাতি চুক। ভাতি চুকৰ পৰা উজনি চুকলৈ কমেও আপুনি ইয়াতে 100 ঘৰমান মানুহ আছে। তাৰ ভিতৰত আমি জনাত প্ৰায় 20 জন মানুহ হেৰি কৰোণা পজিটিভ ওলাইছে আৰু প্ৰশাসনে দেখিছে, চিল কৰি থৈছে দুটা ছাইডে। ইয়াত এজন প্ৰশাসনৰ ফালৰ পৰা এজন আৰক্ষী বিষয়া নিয়োগ কৰিছে। তদুপৰি প্ৰশাসনৰ ফালৰ পৰা কিবা নহয় কিবা সৰু সৰু কিবা সহায় সহযোগিতা আগবঢ়াই আছে। এতিয়ালৈকে খুব এইখিনি যিখিনি হৈছে সেইখিনি সন্দেহবশতঃভাৱেহে পজিটিভ হোৱাৰ কাৰণে তেওঁলোকক এতিয়া কণ্টেইনমেণ্ট জ'নত ৰাখি থৈ দিয়া হৈছে। আৰু 3 দিন হৈছে, তাৰপিছত খুব বেছি এটা ই হোৱা নাই, মানে ধৰক বেছি হস্পিটেলাইজ কৰিবলগীয়া পৰিৱেশটো হোৱা নাই। আৰু খুব সম্ভৱ আৰু কেইদিনমান পিছত চেক কৰিলেহে আচলতে ওলাব কিমান মানে বিয়পিছে। মই দেখিছোঁ আপোনালোকে যথেষ্ট কষ্ট কৰি দুপৰীয়া এই ৰ'দত আহি আপোনালোকে আমাক কিবা অলপ সাহাৰ্য আমাক আগবঢ়াইছে, তাৰ বাবে আপোনালোকলৈ আমাৰ ফালৰ পৰা আমাৰ সুদল বৰবৰী ৰাইজৰ ফালৰ পৰা আপোনালোকলৈ অশেষ ধন্যবাদ। আৰু এই পদক্ষেপটো খুব সুন্দৰ পদক্ষেপ, আশা কৰোঁ ভৱিষ্যতে আপোনালোকে এনেকৈ কৰিবলৈ পাৰিব। আপোনালোকক সঁচাকৈ আমাৰ ফালৰ পৰা ধন্যবাদ। আমাৰ সচেতন নাগৰিক দুজনে দিছে।